Eh, benda kalau mita saya su, eh, tumbal tahu lah dekisha nai. Dekan ada moment dekaya su, tante saya su kami, sah apa nol lagi? Hai, tu tahu dekisha nai, tante saya su kami dia, tante hele blog amalokot, ekel lagi aru amal ya te dozen partner se bunduh se. Eh, ini lokal kami tini su ekel lagi zaman aru. Aru ratipa hatta bazilah, ratipa hatta bazilah kami kapa doy ai. ঠিকে নাই এটা আহি আছো আমাৰ সুকুপুৰ সাগে ফুলা ফুলা হৈ আছে উপায় নাই অকমান ফুৰিবলৈ হল আৰু ভিডিওটো বনাবলৈ হল তেনে হি সিস্টেমত আহিলো আমি এতিয়া বহুত দূৰ আছে টাৱাৰ লাইন তালৈ যামলৈ ভাবিছো কিমান দূৰ হয় এটো গম নাপাও আমি তেনতেলে বলো আমাৰ লগত আৰু মোৰ ভিডিওটো স্কিপ নকৰাই চাই থাকিব আৰু যদি মোৰ ভিডিওটো চাই আছো তেতিয়া লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰি দিব ঠিক আছে পৰা পৰা ভাগৰ ওভার ব্রিজ হয় সব বৰ ধুনিয়া ভাগ ওভার ব্রিজটো এটো সব তাৰপিছত ভাগ ওভার ব্রিজৰ আমি এইটো সাইডে যাম গুৱা জিএমসি মেডিকেলৰ সাইডে যাম আমি এতিয়া আৰু আহি আহি আমি এটা ভাগৰ মেডিকেলৰ ওচৰত আহি পালো এইয়া সব অকমান দূৰত আৰু মেডিকেলটো আছে আপোনালোকক দেখাইছো মই এতিয়া আই এটো সব গুৱাহাটী মেডিকেল কলেজটো নতুনকে বনোৱাটো এটো সব ধুনিয়া সুন্দৰ Eh, semua kaki saya salah, Gak sini lagi. Apa? Kita kaki saya salah. Halo, pizza saya. Ya. Mau kalau lalsa, kue kue. Allah ya, fresh saja bukan. Anda kaya saja, gesti kau pizza. Ah, semua. Itu ya, James Medical tuhan mukut. Itu ya. এতিয়া আইছো আমি জেমসি মেডিকেল এটো এইপিনে থাকিলে জেমসি মেডিকেল এতিয়া আমি যাইছো এইপিনে খোজকাঢ়ি লৈ একদম পাহাৰ ওপৰত যাবলৈ ভাবি আছো আমি পাৰো না নোৱাৰো চাওঁ এটা যাই আছো ৰ'ব তেন্তে হ'লে কেনেকুৱা লাগিলে চাপ চাটো খাই ভাল লাগিলে তেন্তে কাকিচা খালি ৰাতিপুৱাৰ কাৰণে গেষ্টিকৰ কাৰণে হানিকৰ কাকিচা খালি বুজিছা সেইকাৰণে মই লাল চাহ খালো লাল চাহ খাব লাগে ৰাতিপুৱা বাকী না ক'ত যাব লাগিছে এটা দুটা দুটা ৰাস্তা পালো এটা কোনটো ৰাস্তা গম নাপাওঁ না এটাই ৰাস্তাটো পৰে গম নাপাওঁ দে এতিয়া আমি পাহাৰ কিনাৰে কিনাৰে খোজকাঢ়ি যাইছো পাহাৰ ওপৰে ওপৰে চাওকচোন ৰাস্তাবোৰ কেনেদৰে বেকাৰ ৰাস্তা এতিয়া আমি খোজকাঢ়ি আহিছো ভৰিবোৰ বিষাই গ'লে কি ক'বা আৰু পাহাৰ কেনে কেনেহেন ৰাস্তা ৰাতিখন বম ভয় লাগিব এইবিলাক ৰাস্তা কেনে ৰাস্তা হ'লে দেখা না পাহাৰ একদম ওপৰতে আছো ধৰ এই অকমান গেলি এইফালে পাম আৰু এই তাতে টাৱাৰটো তালৈকে যাব নোৱাৰিম কিজানি